What is the Birotir Pasot? Nazirating Tamuli Porjoton Utsopoklo, Kolmakol Poribeke Piras Kurse, Digboy Dibru Noir Par. Pohila January Praram Pohua E Utsobot, Pirkurile, Pino Pranto Pra Halukokole. Ibn a Lucaro in a Hoipora Nazirating Tamuli Porjoton Utsopot Paglole, or in no manop, Jado Pying. Digboy Dibru Noir Parut, Nazirating Tamuli Porjoton Utsop. এই উৎসৱৰ তৃতীয় দিনা উপস্থিত অৰণ্য মানৱ যাদৱ পায়েং নাজিৰাটিং তামুলি পৰ্যটন উৎসৱত লুকে লুকাৰণ্য হৈ পৰিছে নৱবৰ্ষৰ প্ৰথমটো দিনৰ পৰা ডিগবৈৰ ঐতিহাসিক ডিব্ৰু নৈৰ পাৰত সোমবাৰলৈকে অনুষ্ঠিত হৈছে দ্বিতীয় বাৰ্ষিক নাজিৰাটিং তামুলি পৰ্যটন উৎসৱ Nazirating বনাঞ্চলৰ কাখৰ মনোৰম প্ৰাকৃতিক পৰিবেশত অনুষ্ঠিত উৎসৱত দ্বিতীয় দিনাও পুৱাৰে পৰা বিভিন্ন প্ৰান্তৰ পৰা আহালোকে ভিৰ কৰিছেহি নৈখনৰ পাৰত হহ বনভোজ দলৰ ৰং আনন্দয়ো উৎসৱমুখৰ কৰি তুলিছে তদুপৰি বিভিন্ন থলুৱা সামগ্ৰীৰ বিপণীটো অজস্ৰ লোকৰ ভিৰ দেখা গৈছে দ্বিতীয় দিনত নাজিৰাটিং তামুলি পৰ্যটন উৎসৱৰ কাৰ্যসূচীত স্মৃতিগ্ৰন্থ উন্মোচন কবি সন্মিলন আৰু আলোচনা মেলা অনুষ্ঠিত হয় এই অনুষ্ঠানত অৰণ্য মানৱ যাদৱ পায়েং উপস্থিত থাকি অৰণ্য সুৰক্ষাৰ বিষয়ে বহু গুৰুত্বপূৰ্ণ ভাষণ আগবঢ়াৰ লগতে অসমৰ ভিতৰত আটাইতকৈ বেছি মূল্যৱান গছ হুলুং গছ থকা তিনিচুকীয়া জিলাখনৰ পৰা এতিয়া আটাইতকৈ বেছি কাটি শেষ কৰাক লৈ ক্ষোভ প্ৰকাশ কৰে ইয়াৰে লগতে চাউলুং চুকাফা সমন্বয় কলাক্ষেত্ৰ দিহিংপাটকাই অভয়াৰণ্যৰ কাষতে নিৰ্মাণ কৰিবলৈ চৰকাৰক আহ্বান জনোৱাৰ কথা জানিবলৈ দিয়ে কলাক্ষেত্ৰটো দিহিংপাটকাই কাষতে বনক এতিয়া ইয়াৰ মানুহৰ অৰ্থ সামাজিক আৰু সেই আৱিষ্কৰণ সংৰক্ষণ সোমবাৰে পৰ্যটন মেলাৰ অন্তিম দিনা মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে মুখ্য আকৰ্ষক হিচাপে থাকে অসমৰ জনপ্ৰিয় গায়ক জুবিন গাৰ্গ পৰ্যটন ক্ষেত্ৰত গ্ৰাম্য অঞ্চলক সবলীকৰণৰ কাৰণে আমি মহিলাসকলক সবলীকৰণৰ কাৰণে মহৎ এটা উদ্দেশ্য ৰাখিছোঁ আৰ্থিকভাৱে তেওঁলোকে সবল কৰিবৰ কাৰণে বিশেষকৈ আত্মসহায়ক গোটসমূহক আমি সংস্থাপিত কৰিব বিচাৰিছোঁ এশটা আত্মসহায়ক গোটক দিছোঁ অৰ্থাৎ এহেজাৰ গৰাকী সদস্যাই ইয়াত অন্ততঃ তেওঁলোকে নিজেই থলুৱা খাদ্য বিক্ৰী কৰে তেওঁলোকে প্ৰস্তুত কৰা কাপোৰ বিক্ৰী কৰে তেওঁলোকে বিভিন্ন ধৰণৰ ইয়াত সামগ্ৰী বিক্ৰী কৰি তেওঁলোকে ইয়াৰ পৰা আয় কৰিব দিগবৈ পাৰিনা কাকতি গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট